হয়, আমাৰ প্ৰতি বছৰৰ দৰে এইবাৰো আমাৰ ৰাষ্ট্ৰীয় উদ্যানখন টুৰিষ্ট ছিজনৰ কাৰণে, টুৰিষ্টৰ কাৰণে আমি এই বছৰ 15 মে'ৰ পৰা আমি পাৰ্কখন বন্ধ ৰাখিছোঁ। আপোনালোকে জানে এই বাৰিষা ছিজনত আমাৰ গোটেই বাট পথবিলাক নষ্ট হৈ যায়, সেইটো কাৰণে আৰু আমাৰ জন্তু জানোৱাৰখিনিও এটা ৰেষ্ট পিৰিয়ড লাগে। এই গোটেইখিনি কনচিডাৰ কৰি ভাৰত চৰকাৰৰ নিৰ্দেশ প্লাছ অসম চৰকাৰৰ নিৰ্দেশত আমি 15 মে'ৰ পৰা বন্ধ ৰাখিছোঁ। অহা অক্টোবৰ মাহত আমি খুলিবলৈ চাম, যদি বাৰিষা আমাক অনুকূল হয়, সোনকালে শেষ হয়, তেতিয়াহ'লে আমি ৰাস্তা পদূলি মেৰামতি কৰাৰ পিছত ফেব্ৰুৱাৰী অক্টোবৰ মাহত আমি অহা 25 অক্টোবৰ খুলিব পাৰিম, 24 অক্টোবৰ। আমাৰ যোৱা 2022ত যিটো চেঞ্চাছ হৈছিলে, সেই চেঞ্চাছ মতে আমাৰ 125টা গড় আছে আৰু এতিয়াও বৃদ্ধি পাই আছে, সৰু সৰু গড়ৰ পোৱালি আমি দেখা পাইছোঁ। তেনেকৈ আমাৰ যোৱা 22তে আমাৰ যিটো এষ্টিমেশ্যন হৈছিলে অল ইণ্ডিয়া টাইগাৰ এষ্টিমেশ্যন, আমাৰ ইয়াত টাইগাৰ ঘনত্ব ভাৰতৰ ভিতৰতে বেছি, আমাৰ ইয়াত 26টাৰ পৰা 28টা বাঘ আছে বুলি ৱাইল্ড লাইফ ইনষ্টিটিউটৰ পৰা জনাইছে, সেইটো আমাৰ গৌৰৱৰ বিষয়। আৰু লগতে আমাৰ ইয়াত বিভিন্ন ধৰণৰ পহু আৰু বনেৰে গাহৰি, মহ, তেনেকুৱা প্ৰজাতি আৰু চৰাই আছে, প্ৰায় 300 প্ৰজাতিৰ চৰাই আছে। তাৰ ভিতৰত আমাৰ বেংগল ফ্লৰিকান একদম ক্ৰিটিকেলি এণ্ডেঞ্জাৰ স্পিচিছ আমাৰ ইয়াত পায়, আৰু এটা আমাৰ একেবাৰে অপৰুগীয়া জন্তু পিগমি হক, যিটো হেৰি নল গাহৰি বুলি কয়, সেইটো আমাৰ ইয়াত আছে, সেইটো আমাৰ ভালকৈ বংশবৃদ্ধি হৈছে। এইখিনি আমাৰ জীৱ জন্তু।